মই একচুৱেলি তেজপুৰৰ পৰা আহিছোঁ। তেজপুৰ যিখন হিষ্টৰিকেল প্লেচ হয়, উষা নিৰুদ্ধৰ জেগা, প্ৰেমৰ জেগা, তাত বহুত ধৰণৰ পিকনিক স্পট আছে। কিন্তু তেওঁ আমি একচুৱেলি বাছি ল'লোঁ ডিব্ৰুগড়ৰ এই যি গাভৰু দলং আছে সেইখন জেগা বাছি ল'লোঁ। এইখন জেগাৰ বিষয়ে বহুত শুনিছোঁ আগতে, বোলে এবাৰ চাই আহোঁ। চাই আহিবলৈ এটা ফূৰ্তি কৰিবলৈ আহিলোঁ। এবাৰ মাছ মাংস চব খাইছোঁ, ফূৰ্তি কৰিছোঁ আৰু ভাল লাগিছে। পৰিৱেশটোও ভাল লাগিছে, নদী এখন আছে কাষতে, দলংখনো ভাল লাগিছে, বহুত ডাঙৰ দলং। একচুৱেলি এনেকুৱা দলং আমি দেখা নাছিলোঁ আগতে, প্ৰথম দেখা পালোঁ। তো পৰিৱেশটো ভাল, মানুহখিনিও ভাল, ধুনীয়া। তো অলপ এনজয় কৰোঁ বুলি আহিলোঁ, তাকে চাওঁ, এনজয় কৰোঁ অলপ। বিহুৰ আগন্তুক যিটো আমাৰ বৰ্ষ মাঘ বিহু আহিছে, তাৰ সকলোকে ওলগ জনালোঁ যাতে এই বৰ্ষটো ভালকৈ যায় সকলোৰে, সেইটোৱে কামনা কৰিলোঁ। আমি ভিতৰ চৰবুৱা মডেল স্কুলৰ হৈ আহিছোঁ। ভাল লাগিছে আজি, নতুন বছৰৰ সকলোকে শুভকামনা থাকিল, আপোনালোকেও থাকিল। আশা কৰোঁ অসমৰ লগতে গোটেই দেশখনৰ উন্নতি হওক, নৱপ্ৰজন্ম ভাল দিশে আগুৱাই যাওক আৰু যাতে আমাৰ অসমৰ লগতে ভাৰতৰ নামো উজ্জ্বল হওক। আমি আজি বিভিন্ন ধৰণৰ ৰন্ধন প্ৰণালী কৰিছোঁ, সৰু ল'ৰা ছোৱালী আহিছে তেওঁলোকৰ কাৰণে বেলেগকৈ, আৰু ধৰি লওক বয়সস্থ ব্যক্তি আছে তেওঁলোকৰ কাৰণেও বেলেগ ধৰণেকৈ ৰন্ধা হৈছে। ফূৰ্তি কৰা হৈছে পিকনিকলৈ যেতিয়া আহিছোঁ, বনভোজলৈ আহি পিনে নানাচিলে হ'ব জানো, ফূৰ্তি নকৰিলে হ'ব জানো, ফূৰ্তি কৰাও হৈছে। আজি মাংস আছে আমাৰ, মাছ আছে, বিলাহীৰ লগত চালাড আছে, পাৰিলে খাই যাব। বহুতে ভাল লাগিছে গাভৰু দলঙত, ইমান আনন্দ উল্লাস। 2023 চনৰ সামৰণি আৰু 2024 চনৰ আৰম্ভণি, সকলোৱে যাতে সুখ আনন্দ লওক, এয়াই বতৰা আৰু কঢ়িয়াই আনক দেশৰ। আমি মৰাণৰ পৰা আহিছোঁ। আজি আমাৰ আছে গাহৰি, আছে ব্ৰইলাৰ, আছে মাছ, আছে আৰু লগতে অন্যান্য বহুত আৰম্ভ হৈ আছে। আমাৰ সকলো ফ্ৰেণ্ড, ল'ৰা ছোৱালী আৰু নিজৰ স্কুলৰ যাওয়ে যাওয়ে বলিয়া।
হয়।